শ্ৰদ্ধাৰ শিক্ষাগুৰুসকল আৰু লগতে বিভিন্ন বিভাগত কৰ্মৰত বিষয় কৰ্মচাৰীসকল আপোনালোকক মই চেনেললৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টিত থাৰ্ড পলিং অফিচাৰৰ যিবোৰ দায়িত্ব বা কৰ্তব্য সেইখিনি আলোচনা কৰিম। ইয়াৰ আগৰ ভিডিঅ'বোৰত ফাৰ্ষ্ট পলিং অফিচাৰৰ দায়িত্ব বা প্ৰিচাইডিং অফিচাৰৰ দায়িত্ব, ছেকেণ্ড পলিং অফিচাৰৰ দায়িত্ব বা যিবোৰ ফৰ্ম সংক্ৰান্তীয় প্ৰিচাইডিং অফিচাৰ্ছ ডায়েৰী বা ফৰ্ম 17C বা অন্যান্য যিবোৰ ফৰ্ম, সেই নথিপত্ৰবোৰ বা ফৰ্মবোৰ কেনেকৈ পূৰ কৰিব লাগে তাৰ ভিডিঅ' আগবঢ়োৱা আছে। সেই ভিডিঅ'বোৰৰ লিংক এই ডেছক্ৰিপশ্যন বক্সতো পাই যাব বা মোৰ চেনেলৰ প্লে'লিষ্টত গৈও আপোনালোকে ভিডিঅ'বোৰ চাব পাৰিব। বাৰু এতিয়া থাৰ্ড পলিং অফিচাৰ হিচাপে যিসকলে দায়িত্ব লাভ কৰিছে তেখেতসকলৰ কাম কি হ'ব চাওঁ বলক। দ্য থাৰ্ড পলিং অফিচাৰ উইল বি ইন চাৰ্জ অফ দ্য কণ্ট্ৰল ইউনিট অফ দ্য ভোটিং মেচিন। থাৰ্ড পলিং অফিচাৰ হিচাপে আপুনি কিহৰ ইনচাৰ্জ হ'ব, যিখন যিটো কণ্ট্ৰল ইউনিট, সেই কণ্ট্ৰল ইউনিটৰ ইনচাৰ্জ হ'ব আপুনি। হি উইল বি ছিটেড অন দ্য ছেম টেবল হুৱেৰ দ্য ছেকেণ্ড পলিং অফিচাৰ ছিটছ। এইটো ছেম টেবুলৰ কথা কৈছে, এইটো বেলেগ টেবুলতো বহিব পাৰে, এইটো আপোনাৰ কেবুলটোৰ ওপৰতো কথা থাকিব, কেবুলটো কিমান দীঘল সেইটোৰ ওপৰত কথা থাকিব, বা আপুনি একেটাৰ ওচৰতে বহিব পাৰে বা অলপ দূৰতো বহিব পাৰে। ইয়াত যিটো কৈছে সেই গাইডলাইনটো মনা ভাল, বা আপোনালোকৰ ট্ৰেইনিঙত যি ধৰণে কয় বা আপোনাৰ যিটো এৰেঞ্জমেণ্ট, আপুনি সেই এৰেঞ্জমেণ্ট মতে আপোনালোকে এইটো সুবিধামতে ঠিক কৰি ল'ব। কিন্তু ইয়াত কোৱা মতে ছেকেণ্ড পুলিং অফিচাৰৰ লগতে বহিবলৈ কৈছে ছেম টেবুলত। দ্য থাৰ্ড পুলিং অফিচাৰ উইল এলাউ দ্য ইলেক্টৰ টু প্ৰডিউচ টু প্ৰচিড টু দ্য ভোটিং কম্পাৰ্টমেণ্ট অনলি অন দ্য বেচিছ অফ দ্য ভোটাৰ শ্লিপ ইছ্যুড বাই দ্য ছেকেণ্ড পুলিং অফিচাৰ এণ্ড ষ্ট্ৰিক্টলি ইন একৰ্ডেন্স উইথ দ্য ছিৰিয়েল নাম্বাৰ ইণ্ডিকেটেড ইন দেট শ্লিপ। আৰু থাৰ্ড পুলিং অফিচাৰজনে কি কৰিব লাগিব, ছেকেণ্ড পুলিং অফিচাৰজনে যিটো ভোটাৰ শ্লিপ ইছ্যু কৰিব সেই ভোটাৰ শ্লিপটো আনি ভোটাৰজনে থাৰ্ড পুলিং অফিচাৰজনক দিব। ছ' থাৰ্ড পুলিং অফিচাৰজনে সেই শ্লিপটো লৈ সেইমতে কি কৰিব লাগিব, এটা বেলট ইছ্যু কৰিব আপুনি কণ্ট্ৰল ইউনিটত আৰু ভোটাৰজনক ভোটিং কম্পাৰ্টমেণ্টত গৈ ভোট দিবলৈ ক'ব। দ্য পুলিং অফিচাৰ ইন চাৰ্জ অফ দ্য কণ্ট্ৰল ইউনিট শ্যাল এনচিউৰ দেট মাৰ্ক অফ দ্য ইনডেলিবল ইংক ইজ ইনটেক্ট অন দ্য ফ'ৰ ফিংগাৰ অন দ্য ফিংগাৰ অফ ইলেক্টৰছ বিফ'ৰ প্ৰেছিং দ্য বেলট বুটন অফ কণ্ট্ৰল ইউনিট। আৰু এই কথাটো আপোনাৰ চাব লাগিব যে আপুনি কণ্ট্ৰল ইউনিটৰ বেলট বুটন, তাৰমানে এটা বেলট ইছ্যু কৰাৰ আগতে আপুনি ভোটাৰজনৰ আঙুলিটো অলপ চাব লাগিব যে তাত মানে চিয়াঁহীটো লগোৱা আছেনে নাই। ছেকেণ্ড পুলিং অফিচাৰজনে লৈ লগাই পঠাব এইটো আছেনে নাই, এইটো আপুনি চাই পেলাই তাৰপিছতহে আপুনি বেলট ইছ্যু কৰিব। যদি চিয়াঁহীটো মুচি দিছে তেতিয়া আপুনি আকৌ চিয়াঁহী তেখেতক লগাবলৈ আকৌ ছেকেণ্ড পুলিং অফিচাৰৰ ওচৰলৈ আকৌ পঠাই দিব। হি উইল এক্টিভেট দ্য বেলটিং ইউনিট কেপ্ট ইন দ্য ভোটিং কম্পাৰ্টমেণ্ট বাই প্ৰেছিং দ্য বেলট বটন অন দ্য কণ্ট্ৰল ইউনিট এজ এক্সপ্লেইন ইন ডিটেইল ইন চেপ্টাৰ 20। তাৰপিছত কণ্ট্ৰল ইউনিটৰ বেলট বুটামটো টিপি বেলট ইছ্যু কৰিব। বিফ'ৰ এলাউইং দ্য ইলেক্টৰ টু প্ৰচিড টু দ্য ভোটিং কম্পাৰ্টমেণ্ট হি উইল অলছ' চেক এণ্ড এনচিউৰ ডেট দ্য ইলেক্টৰ্ছ লেফ্ট হেণ্ড ফ'ৰ ফিংগাৰ ষ্টিল বিয়াৰ্ছ এ ক্লিয়াৰ ইনডেলিবল ইংক মাৰ্ক। ইফ দ্য ইনডেলিবল ইংক মাৰ্ক ইজ ফাউণ্ড ৰিমুভড দ্য মাৰ্ক মে এগেইন বি মেড অন দ্য ফ'ৰ ফিংগাৰ। সেই যিটো চিআইটোৰ কথা কৈছিলোঁ সেইটোৱে। ছ' এইখিনি হৈ গ'ল। নেক্সট কি আছে, হুৱেৰ দ্য নাম্বাৰ অফ ইলেক্টৰ্ছ এচাইণ্ড টু এ পলিং ষ্টেচন ইজ স্মল দ্য ডিউটিজ অফ দ্য থাৰ্ড পলিং অফিচাৰ কেন বি পাৰফৰ্মড বাই দ্য প্ৰিচাইডিং অফিচাৰ হিমচেল্ফ ডাছ মেকিং এ ফাৰ্ডাৰ ইকনমি ইন দ্য ফৰ্মেশ্যন অফ পলিং পাৰ্টিজ। ছ' এইখিনি কথা, এইখিনি নালাগে আপোনালোকক। ছ'
थार्ड पुलिंग अफिसार हिसाब से आपुनी बेलट इश्यू करिबो आपनार कंट्रोल यूनिट तो आपनार ऊपर थाकिबो आरो आपुनी बेलट इश्यू करिबो लागिबो आरो बेलट इश्यू करते खूब सावधान हबो सेकेंड पुलिंग अफिसारर परा जेतिया आपुनार ऊसले एजन भोटार आहिबो तेखेते सेकेंड पुलिंग अफिसारर परा कि लै आहिबो एटा भोटार स्लिप लै आहिबो आरो सेकेंड पुलिंग अफिसार जने तेखेतर बाहातर तर्जनी आंगुलित अमुसनीय स्याही लगाय पठाबो আপোনাৰ ওচৰত অহাৰ পিছত আপুনি কি কৰিব সেই ভোটাৰ শ্লিপটো লৈ আপুনি থ'ব আৰু সেই ইংক লাগি আছেনে নাই তেখেতৰ আঙুলিটো পৰীক্ষা কৰিব সব আপুনি চিয়'ৰ হোৱাৰ পিছত তেখেতক ভোটিং কম্পাৰ্টমেণ্টত পঠাব পাৰে ভোট দিবৰ কাৰণে আপুনি কণ্ট্ৰল ইউনিটত বেলট বুটামটো টিপি দিলে মানে তেখেতে সিফালে গৈ ভোট দিব পাৰিব আপুনি বেলট কণ্ট্ৰল ইউনিটৰ বেলট বুটামটো টিপাৰ লগে লগে আপোনাৰ কণ্ট্ৰল ইউনিটত ৰঙা লাইট এটা জ্বলি উঠিব সেইটো কয় বিজি লেম্প আৰু সিফালে ভোটিং কম্পাৰ্টমেণ্টৰ ভিতৰত যি আমাৰ বেলটিং ইউনিট ভোট দিয়া মেচিনটো আৰু তাৰ কাষতে যিটো ভি ভি পেট আপোনাৰ ইয়াত বেলট বুটামটো টিপাৰ লগে লগে আপোনাৰ কণ্ট্ৰল ইউনিটত ৰঙা লাইট এটা জ্বলিব আৰু বেলট ইউনিটত এটা গ্ৰীণ লাইট এটা জ্বলিব সেইটো কয় ৰেডি লেম্প সেইটো আপুনি গৈ তাত চাব নোৱাৰিবগৈ আপুনি কোনো পধ্যেই ভোটিং কম্পাৰ্টমেণ্টৰ ভিতৰত সোমাব নোৱাৰিব আপুনি আপোনাৰ স্থানৰ পৰাই আপুনি কি কৰি থাকিব লাগিব বেলট ইছ্যু কৰি থাকিব লাগিব আৰু যাতে এজনো ভোটাৰ যাতে পাৰ হৈ নাযায় মানে সাৱধান হ'ব তাৰমানে ফাষ্ট পলিং অফিচাৰৰ ওচৰত যিজন ভোটাৰ আহিল ফাষ্ট পলিং অফিচাৰজনে কি কৰে তেখেতৰ কাষত তেখেতৰ লগত থকা মাৰ্কড ইলেক্টৰলত মাৰ্ক কৰে তাৰপিছত ছেকেণ্ড পলিং অফিচাৰজনৰ ওচৰলৈ আহে সেই ভোটাৰজন তেখেতৰ এণ্ট্ৰি হয় ৰেজিষ্টাৰ্ড 17A ৰেজিষ্টাৰ্ড ছেকেণ্ড পলিং অফিচাৰ তাৰপিছতে আপোনাৰ ওচৰত আহিব তাৰপিছত আপুনি বেলট ইছ্যু কৰিব গতিকে যেতিয়া শেষ হ'ব ভোট শেষ হোৱাৰ পিছত এই তিনিওটা মিলিব লাগিব তাৰমানে আপোনাৰ সেই ফাষ্ট পলিং অফিচাৰজনৰ ওচৰত থকা মাৰ্ক কপি অফ ইলেক্টৰেলত কিমান মাৰ্ক হ'ল টোটেল আপোনাৰ ধৰক আপোনালোকৰ ভোট কেন্দ্ৰত টোটেল 900 ভোটাৰ আছিল তাৰে বোলে 820জন ভোটাৰে ভোট দিলে চ' ফাষ্ট পলিং অফিচাৰক লগত থকা মাৰ্ক কপিত 820টা আপোনাৰ মাৰ্ক কৰিব তেখেতে মাৰ্ক থাকিব তেখেতৰ ওচৰত এখন মেল ফিমেল টেলিচিটো থাকিব তাত তেখেতৰ তাত 820 হ'ব আৰু ছেকেণ্ড পলিং অফিচাৰজনৰ ওচৰত যিটো ৰেজিষ্টাৰ থাকিব 17A তাতো 820টা মানে কি হ'ব ভোটাৰ্ছ এণ্ট্ৰি হ'ব আৰু আপোনাৰ মেচিনতো 820টাই কি হ'ব লাগিব বেলট ইছ্যু হ'ব লাগিব মানে শেষত ভোটগ্ৰহণৰ শেষত যেতিয়া টোটেল মাৰি কিনি চাব প্ৰিচাইডিং অফিচাৰে তেতিয়া সেই টোটেলটো আপোনাৰ যিটো ডিছপ্লে কৰিব কণ্ট্ৰল ইউনিটত সেইটো 820 হ'বই লাগিব মানে গোটেইখিনি মিলিব লাগিব গতিকে খুব ধুনীয়াকৈ তালমিল ৰাখি বেছি খৰধৰ নকৰিব তালমিল ৰাখি আপোনালোকে কামখিনি কৰি যাব আৰু আপোনাৰ ওচৰত যিটো ভোটাৰ শ্লিপ থাকিব ছেকেণ্ড পলিং অফিচাৰজনে ইছ্যু কৰা ভোটাৰ শ্লিপ ভোটাৰে আনি আপোনাক দিব সেই ভোটাৰ শ্লিপো মিলিব লাগিব আপোনাৰ বেলটৰ লগত গতিকে কিমানখিনি একাউণ্ট মিলাব লগা হয় নিশ্চয় বুজি পাইছে গতিকে দায়িত্ববোৰ নিয়াৰিকৈ পালন কৰিব আৰু এটা এইটো এটা টীম ৱৰ্ক হয় সকলোৱে মিলি ভালদৰে কামখিনি কৰি গ'লে আপোনালোকে ধুনীয়াকৈ কামখিনি সম্পন্ন কৰি আহি সোনকালে জমা দি ঘৰমুৱা হ'ব পাৰিব যদি ভিডিঅ'টো সহায় হৈছে বুলি ভাবিছে তেন্তে লাইক এটা কৰিব শ্বেয়াৰ কৰিব আপোনালোকৰ বন্ধুবৰ্গৰ মাজত যাতে তেওঁলোকেও কথাখিনি ভালকৈ জ্ঞাত হয় আৰু মোৰ চেনেলটোত যদি প্ৰথম আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু ওচৰত থকা বেল আইকনটো প্ৰেছ কৰি থ'ব যাতে মই দিয়া ভিডিঅ' নটিফিকেশ্যনবোৰ পায় বিভিন্ন শিক্ষামূলক ভিডিঅ' মই এই চেনেলটোত দি থাকোঁ আৰু মোৰ এটা টেলিগ্ৰাম চেনেল আছে সেই চেনেলৰ লিংকো এই ডেছক্ৰিপশ্যন বক্সত আছে আপোনালোকে গৈ জইন হ'ব গৈ পাৰে ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।